ইমান ধুনীয়া ছোৱালী জনী পাইছো, মিচ চুপহী পাই গৈছো, এৰি দিওঁনে কি কোৱা তোমাক? মাৰ্জা কৰা নিচিনা হৈছে। হাই গাইজ, আচ্ছা কি খবৰ সকলোৰে? আশা কৰিছোঁ আপোনালোক বহুত বহুত ভালে আছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' গাইজ, ধুনীয়াকৈ ৰাতিপুৱা আজি উঠিছোঁ। এয়া মোৰ চাহ একাপ বনাইছোঁ। চাহ একাপ অকণমান ডিফাৰেণ্ট, মেংগ' টাৰ্মেৰিক টি, ত' চাহ একাপ খাইছোঁ। আৰু আজি মানে আমাৰ ঘৰত মা পাপা কোনো নাই, ভণ্টি মই আছোঁ, কৰ্ণ আছে আৰু মামা আহিছে আজি, কাৰণ ঘৰত কোনো নাই কাৰণে। মাহঁত অকণমান ইম্পৰ্টেণ্ট কাম এটাৰ কাৰণে লখিমপুৰ গ'ল, যোৱাকালি মাহঁত গুচি গ'ল। ত' মই ভাবিছোঁ আজি দিনটো যিহেতু ছানডেও হয়, আজি দিনটো যিহেতু ভণ্টি আছে, কৰ্ণ আছে, ত' আমি অলপমান ওলাই যাওঁ। ত' আজি মোৰ এটা স্পেচিয়েল কাম আছে। স্পেচিয়েল কামটো এইটো যে মোৰ এটা ধুনীয়া আজি কিবা এটা আছে আৰম্ভণি। ত' সেই আৰম্ভণিটো আপোনালোকে ব্লগটোত চাগে হপফুলি আজি দেখা পাব। ত' এতিয়া ধুনীয়াকৈ ভণ্টি কৰ্ণ লগত ওলাই যাম, কিবাকিবি বস্তু কিনি দিম, সিহঁতক ক'ৰবাত ক'ৰবাত খাম। তাৰপিছত সুৰভীহঁতৰ, সুৰভী মানে ককায়েকক আৰু ভায়েকক লগ কৰিম আজি, অকণ ফেমিলি টাইম। আজি ফেমিলি টাইম স্পেণ্ড কৰাৰ পাছত মই যাম মোৰ কামলৈ। গুড মৰ্ণিং ক, গুড মৰ্ণিং, গুড মৰ্ণিং। নাই, ইহঁতক গুড মৰ্ণিং হোৱাই নাই। এইফালে পাহাৰী ইজ ভেৰি এক্টিভ, পাহাৰীয়ে মাতি আছে চবকে, পাহাৰীয়ে মাতিলে। চ' যোনে যোনে নাজানা, আমি ঘৰত বহুত জীৱ জন্তুৰ মাজত থাকোঁ। আমাৰ কুকুৰ তিনিটা আছিলে, এটা ঢুকালে কলি বুলি, এতিয়া জো আৰু জুলি আছে, আৰু আছে আমাৰ ওচৰত পাহাৰী। পাহাৰী একদম এনি টাইম কথা চথা কৈ থাকে। আমি লেফ্টৰ ফালে নেহেৰু ষ্টেডিয়ামৰ ফালে যাম, সেইটো ফালে স্পাইক শ্বুজ মানে জোতাৰ দোকান চোকানবোৰ আছে আৰু সেইফালে। ত' গাইজ, আমি আহি পালোহি, কিন্তু বহুত গৰম, বহুত বেছি গৰম, বেয়া জ্বলাই দিছে গৰমটোৱে, ৰাজস্থানতকৈ বেছি। ত' যাওঁ এইফালে ক'ৰবাত স্পৰ্টছ চেণ্টাৰ, উলুবাৰী ব্ৰাঞ্চ, ইয়াতে সুধি মেলি চাওঁ। ৰানিং স্পাইক শ্বুজবোৰ আইডিয়া যিমান মোৰ নাই, তো আমি যোনটো ভাল হয় সেইটো কৰ্ণই জানে আৰু কৰ্ণই চাই আছে। মোৰ এইবোৰ ইমান আইডিয়া নাই কেনেকুৱা কোনটো ভাল কোনটো বেয়া, লৈ আছোঁ আৰু টুকা মাৰি। বহুত দিনৰ পিছত আমি আহিছোঁ দি কৰ্ণেছ কেফে, বহুত আগতে আহিছিলোঁ ইয়াত, কৰ্ণেছ কেফে আহিছোঁ। ইয়াতে আমি কিবা এটা এতিয়া খাম, খাই পেলাই সুৰভী ককায়েকত আহিব, মই মানে বস্তু কেইটামানো দিব আছে, প্লাছ বস্তু কেইটামান দিয়াৰ পাছত ধুনীয়াকৈ ঘৰ গৈ আকৌ ৰেডি হয়, আকৌ মই ওলাই আহিব লাগিব কামটোৰ কাৰণে। বৰ চাউণ্ড কৰিছে এইটো, খৰখৰাই আছে, খৰ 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 খৰ, লং টাইম। কি খবৰ? এই আমাৰ খানা পিজ্জাটো খুব ধুনীয়া লাগিছে, মই পাতলা হ'ব বুলি আছিলোঁ, ভাল লাগিছে। জাৱান চাই জাৱানী আহিছে নে একদম জাৱান চাই এছ আৰ কি, ধুনীয়া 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 ধুনীয়া, মাৰ্ডাৰ কৰা নিচিনা আহিছে, মাৰি দিয়া জাৱান চাই জাৱান কাটন। গাইজ, আমাৰ হৈ গ'ল খানা পিনা আৰু এতিয়া আমি যাম ঘৰ, কাৰণ 4:30 মোক মাতিছে মোৰ কল টাইম, য'ত আজি মোৰ নতুন বস্তু এটা আৰম্ভ হ'ব, আপোনালোকক দেখুৱাম কি কি হয়। আৰু এতিয়া আমি ধুনীয়াকৈ ফটো চটো উঠিম অলপমান, তাৰপিছত যাম ঘৰ। বাই বাই, লগ পাম। আজি সুৰভী নাই, এনিৱে বহুত ধুনীয়াকৈ খালোঁ মেলিলোঁ, ভাল লাগিল। আজি চিট ডে বনাই দিছোঁ, এতিয়া আমি যাম ঘৰ। ডেইলি হেক্টিক শ্বেডিউলৰ মাজত আমি আজিকালি মানে আমাৰ স্কিনৰ কেয়াৰ লোৱাটো বহুত বেছি পাহৰি গৈছোঁ। তাতে পলিউশ্যনৰ পৰা ধৰি, আমাৰ গৰমৰ পৰা ধৰি, ৰ'দৰ পৰা ধৰি, চ' এই ছামাৰত যাতে মই গ্ল'টো নিজৰ হেৰাই নেপেলাওঁ, মোক এনেকুৱা এটা প্ৰডাক্ট লাগে যোনটো বহুত ইজি টু ইউজ হয়, ট্ৰেভেল ফ্ৰেণ্ডলি হয়, যোনটো মই য'ত ত'ত পটককৈ লৈ যাব পাৰোঁ, পটককৈ লগাই পেলাই পটককৈ ওলাই যাব পাৰোঁ। চ' গাইজ, উইথ মামাৰ্থ ডেইলি গ্ল' ফেচ ক্ৰীম আপোনালোকে আপোনালোকৰ আগৰ সেই গ্ল'টো ঘূৰাই পাব। ইয়াত আছে ভাইটামিন চি আৰু টাৰ্মেৰিক, এণ্ড অলছ' যাতে আপোনালোকে এই গৰম ৰ'দখনৰ পৰা নিজকে প্ৰটেক্ট কৰিব পাৰে, সেইকাৰণে মামাৰ্থে লৈ আনিছে আমাৰ কাৰণে মামাৰ্থ ভাইটামিন চি ডেইলি গ্ল' ছানস্ক্ৰীন। চ' গাইজ, ইয়াত আছে SPF 50, PA++++ প্ৰটেকশ্যন, ব্ৰাইটেনছ ইয়ৰ স্কিন, ৰিভাইভ ইয়াৰ নেচাৰেল গ্ল' এণ্ড দিছ ইজ মেডশ্বিপ চাৰ্টিফাইড। স্পেচিয়েল ইনগ্ৰিডিয়েণ্টকেইটা হ'ল ভাইটামিন চি আৰু টাৰ্মেৰিক। ভাইটামিন চিত আছে এণ্টি অক্সিডেণ্ট, যোনটোৱে আমাৰ স্কিনটো ব্ৰাইটেন কৰি ইউ ভি ৰেজৰ পৰা আমাক প্ৰটেক্ট কৰে। এণ্ড টাৰ্মেৰিকটো আপোনালোকে জানেই, টাৰ্মেৰিকত আছে এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টিজ, যোনটোৱে আমাৰ স্কিনৰ ছানবাৰ্ণছবোৰ হিল কৰাত হেল্প কৰে। এই ক্ৰীমটো যোনটো আপোনালোকৰ ডেইলি গ্ল' কাৰণে ওলাইছে, সেইটো টেক্সাৰটো বহুত বেছি ধুনীয়া হয়, বহুত বেছি লাইট ৱেইট হয়, আপোনালোকে ইউজ কৰাৰ লগে লগে ফিল কৰিব, ফিল চ' নাইচ।
আর যেহেতু মই এটা উলাই যাম তো সানস্ক্রিন ইজ ভেরি ইম্পর্টেন্ট তো আমি অলপমান ধুনিয়াকে হাতত লম ভেরি লাইট ওয়েট এন্ড দেন ইউ আর গুড টু গো সো গাইজ আপনারা যদি এই প্রোডাক্টটো পার্চেস করব বিচাৰিছেনে না আপনারা মই ডেসক্রিপশনত যাওক এন্ড তাতে সকলো লিংক মই দি দিছো আর আপনারা যদি মোৰ কুপন কোডটো ইউজ করে SAU2023 দেন আপনারা পাব 20% অফ অন মামার অফিসিয়াল অ্যাপ এন্ড ওয়েবসাইট And guys, every time you buy a product from Mamaearth, your product will get linked to the tree that they have planned. And by 2025, Mamaearth is planning to plant 1 million trees, which is really a very great initiative. And guys, Mamaearth product is available on online stores, but it is available on offline stores. Message me or comment down below next time you spot a Mamaearth store nearby you. Guys, Mamaearth is an Indian brand and a plastic positive brand. And guys, Mamaearth products are Amazon, Flipkart, Nike, Purple and Mamaearth official app and website are purchased. তো গাইজ ফাইনেলি মই এটা ওলাই যাব লৈছিলোঁ আপোনালোকক যোনটো ৰাতিপুৱাৰ পৰা কৈছিলোঁ যে মই প্ৰজেক্ট এটা কৰিম নতুনকৈ তো সেই প্ৰজেক্টটো এতিয়া কৰিবলৈ যাওঁ গেট চেট মাৰিলোঁ তো এটা নতুন ধুনীয়া প্ৰজেক্ট আহি আছে যোনটো মই আপোনালোকক গৈ কৈ আছোঁ জেগাটোত গৈ পায় এতিয়া 4:30 মাতিছে মোক বেছি দেৰি নাই 15 মিনিট আছে ইয়াৰ পৰা ওচৰে তো পটককৈ যাওঁ এণ্ড ভালকৈ আপোনালোকক তাৰপিছত কৈ আছোঁ আৰু গাইজ আপোনালোকে চাগে গম পাইছে যে মোৰ ব্লগবোৰ ইমান কণ্টিনিউটি হোৱা নাই যোনটো মই সদায় ব্লগত কৈছোঁ এইকেইদিন বিকজ মানে সেয়া চিৰিয়েলখনৰ কাৰণে আৰু মই চিৰিয়েলখনৰ একেটা বস্তু আপোনালোকক কি কিমান দেখাই থাকিম মই সেইটোৱে ভাবোঁ যে অকণমান নতুন কিবা এটা আনিবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'চবোৰত যাতে কিবা এটা নতুন মোৰ জীৱনত যেতিয়া হয় তেতিয়া সেইখিনি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ এতিয়া মই সেইকাৰণে ডেইলি ব্লগটো কমাই পেলাই অলপমান মানে কিবা এটা থকা ব্লগ দিব চেষ্টা কৰিছোঁ এইকেইদিন তো সেইকাৰণে আজি যিহেতু কিবা এটা স্পেচিয়েল আছেই তো সেইকাৰণে মই আজি ব্লগটো বনাইছোঁ আৰু এইকাৰণে এইকেইদিন মই আপোনালোকে আপোনালোকে মানে মোৰ ব্লগটো এইকাৰণে দেখা পাই দিব কাৰণ মোৰ এইকেইদিন মানে কিবা কিবি স্পেচিয়েল হ'ব গৈ আছে এইকেইদিন মানে এই 10-15 দিন কিবা কিবি স্পেচিয়েল আছেই ট্ৰাফিক গাইজ এইবোৰৰ কাৰণে মোৰ খং উঠে দেই এই জু তিনিআলিটো যে কেতিয়া ফ্লাইঅভাৰখন হ'ব যেতিয়া হ'ব নহয় মই ইয়াত এটা মানুহ হ'ম যোনদিনা নাচিব ইয়াত আৰু এয়া বহুত আজি ৰ'দ দিছে কিন্তু ক'ৰ পৰা বানপানী হ'ল মই বুজি নাপালোঁ এইটো জু তিনিআলি মানে এতিয়া খাচীয়ত তো আপোনালোকে কেতিয়াবা ইয়াত ডিজাৰ্ট চাফাৰী কৰিব পাৰিব যেনেকৈ ডুবাইত ডিজাৰ্ট চাফাৰী কৰে কেতিয়াবা আপোনালোকে ইয়াতে হেৰি অফ ৰোডিং কৰিব পাৰিব থাৰ চাৰ আনিলে আৰু কেতিয়াবা আপোনালোকে ইয়াতে নাও চলাব পাৰিব গাড়ীখন লৈ যেনেকৈ আজি ইয়াত বানপানী হৈছে গাইজ আহি পাইছোঁ মই অলমষ্ট এতিয়া যাওঁ বেছি দেৰি হোৱা নাই বাৰু 3 মিনিটমান লেট হৈছে গাইজ আমাৰ নতুন কিবা এটা আহিছে আপোনালোকক কৈছোঁ ভালকৈ এতিয়া মানুহবোৰ ভালকৈ লাহে লাহে আপোনালোকক চিনাকি কৰি দিম মই ছাডেন টুইটবোৰ দিওঁ আজিকালি চ' গাইজ এই আপোনাক আইনাত দেখিলে বাৰু যি কি নহওক আজি আপোনাক মই ৰিভিল কৰিছোঁ আদিত্যম দাস গুৱাহাটীত আদিত্যম দা মোৰ আৰু বহুত মানুহ আছে ইয়াত জড়িত হৈ লাহে লাহে আপোনালোকক দেখাইছো সব মানুহ ৰিলেটেড হৈ আছে ধুনীয়া প্ৰজেক্ট এটা আহি আছে আপোনালোকে চাই চিয়'ৰলি ভাল পাব তো সেইকাৰণে মই ব্লগ আৰম্ভ দি দিছো আৰু ষ্টে টিউন এবাৰ মুম্বাইৰ পৰা অসম আহি পেলাই অসমত কাম কিয় কেলে চাই থাকক আমাৰ ব্লগত আজি এজন নতুন সদস্য আহি আছে তো আমাৰ নতুন প্ৰজেক্ট এটা আহি আছে সেইটোৱেই ছাৰপ্ৰাইজ মই আপোনালোকক কৈছোঁ তো প্ৰজেক্টটো বহুত ধুনীয়া হ'ব কৈছে সেয়ে ষ্টে টিউন আজি ফটোশ্বুট হৈছে তাৰপিছত আপোনালোকৰ প্ৰজেক্টৰ নামটো ক'ম কি হ'ব কি নহয় এইবোৰ গম পাইছোঁ বাকী মানুহবোৰ ওলাবলৈ অলপ লাজ কৰিছে আমি নামকেইটা কৈ দিওঁ মই ধনী মানে ধনী আৰু মাজত হাৰ পালো আহি পাইছে সি পালোই টেনচনৰ মুহূৰ্ত নেকি চবৰে একে অৱস্থা গাইছে
লাইলে বুঝি পাব কি হয় আমিও বুঝি পাওঁ না মই একো বুঝি পাওঁ ফোন শ্যু কৰিলে নে কি গাইজ এইবোৰ চাই থাকক প্ৰমোশ্যন অঁ ফোনবোৰ শ্যু কৰিলে নিয়ে নে কি হয় এতিয়া আপোনালোকে ভিডিঅ'তহে গম পাব যদিও আমি ডাইট কৰিছিলোঁ সেই দেখাই দিলোঁ এইবোৰৰ কাৰণে মই পাৰা নাই এপছ উলিয়াব কিন্তু মই বহুত জলদি আপোনাৰ লগত দেখাম টেনচন ল'ব সুৰভি চোৱা তোমাক এই ছোৱালীজনীৰ কাৰণে মই এৰি দিওঁ নেকি কেনেবাকে ছোৱালী পাইছোঁ মই দেখিছা নতুন ছোৱালী পাইছোঁ সুৰভি আদিত্যম দা সুৰভিক এৰি দিওঁ নেকি এই ছোৱালীজনীৰ কাৰণে মই ইমান ধুনীয়া ছোৱালীজনী পাইছোঁ মি চুপহি পাই গৈছোঁ এৰি দিওঁ নে কি কোৱা তোমাক সুৰভি চুমকিবাৰ ফটোশ্বুট চলি আছে কিমান মানে কি হ'ব আৰু এইবোৰ গম পাব এতিয়া বহুত কিবা কিবি বহুত মজা কিবা এটা আহিছে গাইজ গাইজ আহি পালোঁ ঘৰ ধুনীয়াকৈ ফ্ৰেছ হ'লোঁ আৰু এতিয়া মই আপোনালোকক ক'ব গৈছোঁ আমি কি কাম কৰিব গৈছোঁ মানে কি নতুন কাম কৰিব গৈছোঁ য'ত হাৰপাল আছে কে কে দা আছে চুমকিবা আছে চুমিবা আছে তো আদিত্যম দা আছে বহুত মানুহ আছে তো আপোনালোকে আৰু আধা মানুহ দেখাই নাই সেই আধা মানুহ আপোনালোকে শ্বুটত গম পাব তো আমাৰ এখন নতুন ৱেব ছিৰিজ আহিব গৈ আছে যোনখনৰ নাম হ'ল মইনা কলিজা মইনা কলিজা তো মইনা কলিজা ৱেব ছিৰিজখন এখন বহুত ইণ্টাৰেষ্টিং ৱেব ছিৰিজ মানে আহিব যোনখন আমি মানে আদিত্যম দাহঁতে মানে আমি বহুত আগৰে পৰা প্লেন কৰিছিলোঁ আৰু বহুত ধুনীয়া এখন ৱেব ছিৰিজ হ'ব গৈ আছে যোনখন আপোনালোকে চাই সঁচাকৈ বহুত বেছি ভাল পাব য'ত বহুত বহুত ইণ্টাৰেষ্টিং মানুহ বহুত বহুত পটেঞ্চিয়েল থকা মানুহ বহুত বহুত ভাল এক্ট্ৰেছ আছে তো ময়ো বহুত সৌভাগ্য যে আই এম এ পাৰ্ট অফ মইনা কলিজা তো সেইটো কাৰণে ষ্টে টিউন গাইজ তো আপোনালোকক মই আজি অলপমান গ্লিমছ দেখাই দিলোঁ য'ত আমাৰ আজি মইনা কলিজাৰ ফটোশ্বুট হ'ল তো সেয়া মই আপোনালোকক একদম আপডেটবোৰ ধুনীয়াকৈ দিছোঁ তো আপোনালোকে আৰু ধুনীয়া ধুনীয়া ভিডিঅ'জ পাব আমাৰ শ্বুট আৰম্ভ হ'ব পৰহিমানৰ পৰা কাইলৈ পৰহিমানৰ পৰা তো আপোনালোকক ধুনীয়াকৈ বিহাইণ্ড দ্য চিনছ কি হয় কি নহয় একচুৱেল মইনা কলিজাখন ক'ত শ্বুট হ'ব কি হ'ব কাৰণ বহুত ইণ্টাৰেষ্টিং মানুহ আছে ন তো সেইটো কাৰণে ষ্টে টিউন গাইজ মই শুওঁ এতিয়া ধুনীয়াকৈ তো আপোনালোকক আকৌ নেক্সট ভিডিঅ' লগ পাম আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে যদি ভাল পালে তেন্তে প্লিজ ডু ছাবস্ক্ৰাইব টু মাই চেনেল এনেকৈ চাই থাকিব এনেকৈ মৰম দি যাব বিকজ বহুত বহুত ইণ্টাৰেষ্টিং ভিডিঅ'জ আহিছে জলদি জলদি 300K কৰি দিয়ক তাৰপিছত আমি একেলগে মিলি পাৰ্টি কৰিম চিলভাৰ প্লে' বাটনটো আহিব মোৰ মিউজিক চেনেলটোৰ আৰু লগতে ইয়াতো 300K হ'ব একেলগে মিলি দুটা মানে চেনেলৰ একেলগে এটা কে'ক কাটিম আৰু এণ্ড ধুনীয়াকৈ চেলিব্ৰেট কৰিম চ' গাইজ বাই বাই টেক কেয়াৰ ইয়াতে ভিডিঅ'টো সামৰিছোঁ আশীৰ্বাদ কৰিব মৰম দিব যাতে ধুনীয়া ধুনীয়া আৰু কাম কৰি যাব পাৰোঁ বাই গাইজ টেক কেয়াৰ